তিনিদিনীয়া কাৰ্যসূচীৰে ইয়াতে টাকাম মিচিং নিমেক এবং অর্থাৎ অল মিচিং ওমেন্স ফ্রন্টৰ 31তম প্ৰতিষ্ঠা দিবস আৰু দশম জেনেৰেল কনফাৰেন্স 10th জেনেৰেল কনফাৰেন্স অনুষ্ঠিত হ'ব। সেইভাৱে আমি ৰিচেপশ্যন কমিটিৰ তৰফৰ পৰা যিমান পাৰোঁ চেষ্টা কৰিছোঁ সুচাৰুৰূপে অনুষ্ঠিতকৰণৰ কাৰণে। ইতিমধ্যে কোভিড প্ৰট'কল মানি মানে ডেলিগেট ছেশ্যন অনুষ্ঠিত কৰিব পৰাকে 170 ফুট দীঘল আৰু 80 ফুট বহলৰ 1500 ডেলিগেট মানে কোভিড প্ৰট'কল মানি বহিব পৰাকে অলৰেডি প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে আৰু এট দি চেম টাইম তাৰমানে এটা সময়তে প্ৰায় 800-1000 মানুহে খাব পৰাকৈ আমাৰ ডাইনিং হলো প্ৰস্তুত হৈ গৈছে অলৰেডি আৰু 1200 ডেলিগেট থাকিব পৰাকৈ এটা ডেলিগেট শিবিৰ মানে এৰেঞ্জ কৰা হৈছে আৰু 4খন স্কুল লোৱা হৈছে তাতো থাকিব আৰু প্ৰায় 100খনমান দোকানেৰে এটা ফুড মেলা পাতিব পৰাকৈ ফুড ফেষ্টি খাদ্য মেলা পাতিব পৰাকৈও মানে 100খনমান বিপণীৰে এটা প্ৰস্তুতি তাৰো চলি আছে আৰু যিহেতু মিমেক এবঙৰ এইটো প্ৰতিষ্ঠা দিৱসো হয় মানে 10 জানুৱাৰীটো সেইকাৰণে ইয়াতে প্ৰতিষ্ঠা দিৱসো তেওঁলোকে চেলিব্ৰেট কৰিব 10 তাৰিখে আৰু তেওঁলোকৰ 156টা আঞ্চলিক কমিটি আছে আৰু 14টা ডিষ্ট্ৰিক্ট কমিটি আছে আৰু সেয়েহে একেটা সময়তে 156টা আঞ্চলিক কমিটি 14খন ডিষ্ট্ৰিক্ট কমিটি আৰু চেণ্ট্ৰেল কমিটিয়ে ফ্লেগ হোষ্টিং কৰিব পৰাকৈ ইতিমধ্যে ফ্লেগ হোষ্টিং গ্ৰাউণ্ডো প্ৰিপেয়াৰ কৰা হৈ গৈছে সম্পূৰ্ণ বাঁহেৰে নিৰ্মাণ কৰি মানে থলুৱাৰ আৰু মূল গেটখনো নিৰ্মাণ কৰি থকা হৈছে কাইলৈৰ ভিতৰত ফিনিছ হৈ যাব এইটো ফাইনেল টাচ দি থকা হৈছে এতিয়া তাতে মিচিং শিপিনীসকলৰ যি বয়ন শিল্প যিহেতু এখন মিমেক এবাঙৰ কনফাৰেন্স সেয়েহে বয়ন শিল্পৰ তেওঁলোকৰ যি ফুল বাছে তাৰ মডেলত বাঁহ আৰু বেতেৰে মূল গেটখন নিৰ্মাণ কৰা হৈছে তাত মিচিং শিপিনীসকলৰ মানে তেওঁলোকৰ পাৰদৰ্শিতা ফুল বচাৰ পাৰদৰ্শিতাটো ফুটাই তুলিবৰ কাৰণেও চেষ্টা কৰা হ'ব আৰু ঠিক তেনেকৈ স্মৃতি